কালি আমার অমিত হেৰি ৰাতি জংগল গৈছিলে হেৰি মাছ ধৰিবলৈ। মাছ ধৰি কিনে আহি কিনে ৰাতিপুৱা লাখানেতি ক'লে যে মাছটো অকণমান আছে যে বনাই মেলি হেৰি দিদি ঘৰতে খাই কিনে ঘৰ গুচি যাম বুলি ক'লে। আৰু হেৰি ঘৰ যাওঁতে আৰ্মীকেইটাই ধৰিলে আমাৰ ভাইটি তিনিটাক, টাটা চুমুত গৈছিলে, আৰ্মীকেইটা ধৰিলে আৰু লৈ গ'ল। লৈ যোৱাৰ পিছত তাৰপিছত আহি কিনে আকৌ আমাৰ অমিত ঘৰত আছিলে, ঘৰৰ পৰা উঠাই কিনে লৈ গ'ল। আৰু মই গৈছিলোঁ আৰ্মী কেম্পত যে আমাৰ অমিত নাই, তহঁতি আনিছ বুলি ক'লোঁ। তেতিয়া সি ক'লে যে কুচ নাই হগা বাইদেউ, কুচ নাই হগা বলকে হামলো আমাক এৰি যা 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 কুচ নাই হগা বলকে সেনেকৈ কৈ মোক পঠিয়াই দিলে। আৰ্মী গাড়ীৰ পৰা আৰ্মীয়ে লৈ গ'লে ৰাজু, লাখান আৰু প্ৰভু দাস তিনিটাক। আমাৰ মানুহটোক অমিতক ঘৰৰ পৰা আহি কিনে লৈ গ'ল। আৰু এতিয়া অহাই নাই এতি ইমান দেৰিৰ পৰা। আমাৰ মোৰ মানুহটো এনেকৈ একোৱে নাই, ইমান গৰীব আছোঁ আমি। মোৰতো এটা ল'ৰা এটা ছোৱালী আছে, আমি গৰীব দুখীয়া মানুহ, এনেকৈ একো নকৰোঁ নহয় আমি। আমি জানিব পৰা মতে সোমবাৰে নিশা অমিত আৰু তেওঁৰ ঘৰৰ ভাইটি তিনিজন, মানে গোটেই চাৰিজনে মিলি পেলাই আমাৰ পেঙেৰী হাবিত জংঘলত ৰাতি তেওঁলোকে মাছ মাৰিব গৈছিলে। মাছ মাৰি পেলাই ৰাতিপুৱা 4টা বজাত তেওঁলোকে অলপ মাছ যোনো পায় আনি পেলাই এসাঁজ খাই পেলাই 4টা বজাত অমিতক বাদ দি বাকী আৰু তিনিজন পেঙেৰী চাহ বাগিচাৰ 11 নম্বৰ লাইনৰ 3টা ল'ৰা টাটা চুমত চাৰিআলি পাৰ হৈ যাওঁতে আৰ্মীয়ে তেওঁলোকক ৰখাই পেলাই সোধপোচ কৰে। আৰ্মীয়ে যেতিয়া গম পায় যে তেওঁলোকে হাবিৰ পৰা আহিছে জংঘলৰ পৰা, তেওঁলোকক লৈ যায় গোটেই দিনটো নিশাটো কেম্পত থয়, পেঙেৰী আৰ্মী কেম্পত। কেম্পত নিয়াৰ পাছত আজি ৰাতিপুৱা আমাৰ পেঙেৰী যোনটো ৰাস্তা আছে পেঙেৰী জংঘলৰ, আৰ্মীলে গোটেই ৰাস্তাটো বন্ধ কৰি থৈছে। আৰু আমি জানিব পৰা মতে তেওঁলোকে এনকাউণ্টাৰ কৰিছে আৰু অমিতৰ কোনোবা এটা ভৰিত গুলিবিদ্ধ হৈ তেখেত তিনিচুকীয়া চিভিল হস্পিটেলত এডমিট হৈ আছে। মানে তো এইটো আমি জানিব পৰা মতে আৰ্মীয়ে এটা ষড়যন্ত্ৰ কৰি পেলাই এই দুখীয়া দৰিদ্ৰ শ্ৰেণীৰ মানুহক তেওঁলোকে আলফা সজাব বিচাৰিছে বা অস্ত্ৰধাৰী সংগঠন সজাব বিচাৰিছে। আমি এইটো গৰিহণা দিছোঁ এই কথাটোত, আমি দুখ প্ৰকাশ কৰিছোঁ। আমি পুলিচৰ উচ্চপদস্থ বিষয়া আৰু আৰ্মীৰ যি উচ্চপদস্থ বিষয়া আছে তেওঁলোকক আমি আচ্ছা তৰফৰ পৰা দাবী জনাইছোঁ, উচিত তদন্ত হ'ব লাগে আৰু যিকেইটা এই আমাৰ পেঙেৰী যি মেজৰ আছে নে কেম্প আছে তেওঁলোকৰ ওপৰত একদম দৃষ্টান্তমূলক শাস্তি দিয়াৰ ব্যৱস্থা ল'ব লাগে। আৰু এনেধৰণৰ যাতে সহজ সৰল দৰিদ্ৰ মানুহক ওপৰত যদি যাতে অত্যাচাৰ আৰ্মীয়ে হওক বা পুলিচে হওক অদূৰ ভৱিষ্যতে যাতে কৰিব নালাগে, সেইটো আমি আৰ্চাৰ তৰফৰ পৰা সকীয়াই দিছোঁ।